नमस्कार बंधु बान्धवी आसामीज इडुकेटर आज नतुन भिडिओ सकुके स्वागत जानसोट 2021 चाइल्ड डेवलपमेंट और पेडागजिर इतिम्य भिडिओ अति गुरुत्वपूर्ण प्रश्न अपना आगे भिडिओ अपने प्ले लिस्ट गई चाह पड़े आज पेडागजी शिक्षण विज्ञान और कईटाम अति गुरुत्वपूर्ण प्रश्न गति के प्रश्नकटा आगंतुक टेट परीक्षा टेट सी टेट विभिन्न परीक्षा अति गुरुत्वपूर्ण गति के प्रश्नक प्रथम शेष लेकिन चाह तेरी नक मूल प्रश्नक आगो आज प्रथम प्रश्न से शिक्षण पद्धति प्राकृतिक भाषा आहरण कि इतना बहुक अपन दिया शुद्ध अपन तो हम क शुना क्या पढ़ा लिखा तार पिछत दुई नम्बर प्रश्न से विज्ञान और व्याकरण नियम नीति शिकार उत्कृष्ट पद्धति कि इतना अपन कईटाम दिया शुद्ध अपन तो हम ऊपर एटाओ नीन नम्बर प्रश्न आधुनिक पेडागजिर बटकटिया रुचु आधुनिक पेडागजिर बटकटिया रुचु चतुर्थ प्रश्न हल छात्र छात्री उत्कृष्ट पाठ्यक्रम हेतु जार द्वारा यार शुद्ध उत्तर तो हम सामाजिक प्रयोजन हम पारे तार पास पाँच नम्बर प्रश्न शिक्षण कौन पद्धति छात्र छात्री अंशग्रहण अधिक सुविधा पाए यार शुद्ध उत्तर तो हम ग प्रश्न उत्तर पद्धति तार पास छह नम्बर प्रश्न परिकल्पनार मूल्यायन आँचनी उन्नयन कोने करिसिल इयात उत्तर तो हम ब्लम तार पिछत सात नम्बर प्रश्न हल अभिप्रेरण हल आभ्यंतरीण आग्रह तार पिछत आठ नम्बर प्रश्न हल शिक्षण प्रोजेक्ट पद्धतिर लगत तलर कौन शिक्षाविद जड़ित उत्तर तो हल जॉन डी डी तार पिछत नौ नम्बर प्रश्न भारत माध्यमिक शिक्षा गठन किमान सनत हैछिल उत्तर हल ग नम्बर ऊनस बावन्न सन गठित मुदालियार शिक्षा आयोग अपना मन रखिए तार पिछत हल कोटारी आयोग मते प्राथमिक स्कूल प्रथम श्रेणी प्रवेश निम्नतम बयस किमान शुद्ध उत्तर तो हम छह बस तार पिछत एगार नम्बर प्रश्न नतुन शिक्षा नीति किमान सनत संसदत अनुमोदित इत उत्तर तो हम ऊनस सन बार नम्बर प्रश्न हल राष्ट्रीय शैक्षिक गवेषणा प्रशिक्षण परिषद किमान सन गठन कर उत्तर तो हम ऊनसि सन नेक्स्ट क्वेश्चन एजन शिक्षक काम से कपन शुद्ध हम घ नम्बर तो शुद्ध निजे शिक्षा लरा छालीक सहयोग शिक्षक काम से निजे शिक्षा लरा छालीक सहयोग चौध नम्बर प्रश्न एजन शिक्षक तीनटा प्रधान काम से शिक्षण नीति और निर्देशना बाकी अपन कई अपने इार लो पंद्रह नम्बर प्रश्न श्रेणी परीक्षार बे तुम कि पद्धति पसंद करा उत्तर तो हम क और शुटा वर्णनमूलक प्रश्न और चमु प्रश्न तार पिछत प्रश्न तो हल अनुशीलन प्रयोजन है उत्तर तो हम शिक्षा दृढ़ स्थायी तार पिछत सोतर नम्बर प्रश्न जेम्सर मते अभ्यास हल उत्तर तो हम प्रकृतिर सन्तान नेक्स्ट क्वेश्चन रुचुर मते कैशोर काल से बारर परा पंदर बसर तार पिछत प्रश्न तलर कौनटे वृद्धिक बुझा शुद्ध उत्तर तो हम जैविक और दैहिक परिवर्तने नेक्स्ट क्वेश्चन आधुनिक शिक्षा पद्धतिर एक प्रधान विशेषत्व इतना शुद्ध कौन तो हम शिशुर सामाजिक कारण कौन नम्बर तो शुद्ध हम तार पिछत नेक्स्ट क्वेश्चन एडलसेंस शब्द उत्पत्ति ग्रीक भाषार मन रख तार पिछत 22 नम्बर प्रश्न तलर कौनटे विकाशक सूचाय
উত্তৰটো হ'ব সামগ্ৰিক ৰূপত হোৱা পৰিৱৰ্তন। মেথেটিক্স পদ্ধতি টি এফ গিলবাৰ্ট নামৰ মনোবিদজনে কিমান চনত উলিয়াইছিল? উত্তৰটো হ'ব 1962 চনত। ৰুচুই মানৱ জীৱনক কেইটা ভাগত ভাগ কৰিছে? উত্তৰটো হ'ব 4টা ভাগত। নেক্সট কুৱেশ্যন, এডুকেশ্যন শব্দটো কোন ভাষাৰ পৰা আহিছে? আমি সকলোৱে জানো এডুকেশ্যন শব্দটো লেটিন ভাষাৰ পৰা আহিছে। নেক্সট কুৱেশ্যন, শিক্ষা বিকাশৰ আন্তৰ্জাতিক আয়োগ সমগ্ৰ পৃথিৱীজুৰি শিক্ষা নীতিসমূহৰ নিৰ্দেশক নীতি হিচাপে জীৱনব্যাপী শিক্ষাৰ কোন চনত ঘোষণা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1975 চনত। তাৰপিছত 27 নম্বৰ প্ৰশ্ন, শিশুৰ দৈহিক বিকাশৰ প্ৰয়োজনীয় এটা উপাদান হ'ল? উত্তৰটো হ'ব দৈহিক যত্ন। তাৰপিছত 28 নম্বৰ প্ৰশ্ন, ভাৰতবৰ্ষত সংহত শিশু বিকাশ আঁচনি কিমান চনত আৰম্ভ হৈছিল? ইয়াত উত্তৰটো হ'ব 1975 চনত। নেক্সট কুৱেশ্যন, শৈশৱকালৰ এটা বৈশিষ্ট্য লিখা, ইয়াৰ পৰা কোনটো শুদ্ধ হ'ব? ঘ নম্বৰটো শুদ্ধ হ'ব। শিশুৱে নিজে শৰীৰটো নিয়ন্ত্ৰণ কৰিব পাৰে। 30 নম্বৰ প্ৰশ্ন, বয়সন্ধি কালৰ কোনটো বৈশিষ্ট্য নহয়? ইয়াৰ পৰা শুদ্ধ উত্তৰ হ'ব সমাজ সংশোধন। 31 নম্বৰ প্ৰশ্ন, বৰ্তমান সময়ত বয়সন্ধি কালৰ কোনটো দিশ আটাইতকৈ গুৰুত্বপূৰ্ণ? শুদ্ধ উত্তৰটো হ'ব যৌন চেতনা। 32 নম্বৰ প্ৰশ্ন, যৌন সম্পৰ্কৰ গোপনীয়তাই বয়সন্ধি কালৰ বিশেষ শক্তি হয়? শুদ্ধ উত্তৰটো হ'ব মানসিক। তাৰপিছত হ'ল 33 নম্বৰ প্ৰশ্ন, ইতিবাচক মনোভাৱে ছাত্ৰ ছাত্ৰীৰ তলৰ কোনটো লাভান্বিত নহয়? উত্তৰটো হ'ব ব্যভিচাৰ। নেক্সট কুৱেশ্যন, আচৰণ বুলিলেই আমি বুজো? শুদ্ধ উত্তৰটো হ'ব কোনো ব্যক্তি পৰিয়াল আৰু সমাজে কৰা জ্ঞান নৈতিকতাৰ ব্যৱহাৰ। ক নম্বৰটো শুদ্ধ হ'ব। ছাত্ৰ ছাত্ৰীৰ বাবে খেলা ধূলা আৱশ্যকীয় কিয়নো? কোনটো শুদ্ধ হ'ব? ইয়াৰ দ্বাৰা শাৰীৰিক আৰু মানসিক উন্নয়ন সাধন হয়। তাৰপিছৰ প্ৰশ্ন 36 নম্বৰ, পূৰ্বপুৰুষৰ পৰা সন্তানলৈ জৈৱিক আৰু ক্ষমতাসমূহ যায় কিহৰ দ্বাৰা? উত্তৰ হ'ল জিনৰ দ্বাৰা। জিনৰ দ্বাৰা পূৰ্বপুৰুষৰ পৰা জৈৱিক ক্ষমতাসমূহ সন্তানলৈ গতি কৰে। নেক্সট কুৱেশ্যন হ'ল, এবিধ দীৰ্ঘস্থায়ী ৰোগ হৈছে? ইয়াৰ পৰা কোনটো শুদ্ধ হ'ব? কৰ্কট ৰোগ। ক নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত প্ৰশ্ন, জাতীয় প্ৰাপ্তবয়স্ক আঁচনি ভাৰতবৰ্ষত ৰূপায়িত হয়? শুদ্ধ উত্তৰ কোনটো হ'ব? ক নম্বৰ, 1978 পৰা 79 চনত। তাৰপিছত 39 নম্বৰ প্ৰশ্ন, ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা প্ৰশিক্ষণ পৰিষদ গঠিত হয় কিমান চনত? 1961 চনত। ক নম্বৰটো শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন, ৰুচুৰ মতে বাল্যকাল হ'ল কিমান বছৰ? 5ৰ পৰা 12 বছৰ। তাৰপিছত 41 নম্বৰ প্ৰশ্ন, সন্তানৰ জৈৱিক অস্তিত্ব গঢ়ি উঠে কেতিয়া? শুদ্ধ উত্তৰ হ'ব 46 যোৰা ক্ৰমজম লগ লাগি। তাৰপিছৰ প্ৰশ্ন, কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ডৰ নাম হৈছে, আমি সকলোৱে জানো, CBSE। ঘ নম্বৰটো শুদ্ধ। নেক্সট কুৱেশ্যন, অভ্যাস গঠন হ'ল কোনটো শুদ্ধ হ'ব? ক্ৰিয়াৰ অপৰিৱৰ্তনীয় পুনৰাবৃত্তিৰ স্থায়ী ৰূপ। তাৰপিছৰ প্ৰশ্ন, তলৰ কোনটো শব্দৰ মিল আছে? শুদ্ধ উত্তৰটো হ'ব ব্যক্তিত্ব আৰু ব্যক্তিসত্তা। নেক্সট কুৱেশ্যন, কৈশোৰ কালত কোনটো মানসিক কাৰকে আৱেগিক চঞ্চল কৰি তোলে? শুদ্ধ উত্তৰটো হ'ব আৰ্থিক দৈন্যতা। নেক্সট কুৱেশ্যন, অভ্যাস জ্ঞান আৰু মনোভংগীৰ আয়ত্তকৰণ আৰু সংৰক্ষণেই হ'ল শিক্ষণ, এই কথাষাৰ কোনে কৈছিল? উত্তৰ হ'ব স্কিনাৰ, মনত ৰাখিব। তাৰপিছত হৈছে, সংযোগবাদৰ জন্মদাতা হৈছে? উত্তৰ হ'ব থৰ্ণডাইক। থৰ্ণডাইক হ'ল সংযোগবাদৰ জন্মদাতা। তাৰপিছত হ'ল গেষ্টাল্ট শব্দটো হৈছে জাৰ্মান শব্দ। গ নম্বৰটো শুদ্ধ। সামগ্ৰিকতাবাদীয়ে চিম্পাঞ্জীৰ ওপৰত পৰীক্ষা চলোৱা
मनोविज्ञानी जन से उत्तर शुद्ध छ नम्बर कोहलार शिशुर मानसिक विकास उपादान भाषा शिक्षार जरिए शिशुर मानसिक विकास साधन है। नेक्स्ट क्वेश्चन से कोर्सेस इंक बॉल टेस्टर विकास कटाई शुद्ध उत्तर तो हम हार्मेन रसाक। तार पिछत प्रश्न हल बर्साक हल शुद्ध उत्तर हम सियाही दाग अभिज्ञा। नेक्स्ट क्वेश्चन दाग हल शुद्ध उत्तर हम एकाधिक लोकर सुसंगठित अवस्था। तार पिछत प्रश्न दल बंदार बयस बुलिले कि बुझा शुद्ध उत्तर हम बाल्यकालक बुझा है। तार पिछत प्रश्न पार्सनेलिटी शब्द तो आहिसे कुन भाषार परा उत्तर हम लैटिन भाषार पार्सना शब्द परा उत्तर हम लैटिन भाषार परा। तार पिछत पार्सना शब्द अर्थ हैछे मुख मन राखिब पार्सना शब्द अर्थ हैछे मुख क नम्बर तो शुद्ध। तार पिछत प्रश्न समायोजन बुलिले बुझी पाओ समायोजन बुलि आमि कि बुझी पाओ शुद्ध उत्तर हम क नम्बर सकलो लोकर बाबे मुखामुखी और ग्रहण करिबलगिया अवस्था। नेक्स्ट क्वेश्चन वंशगति हैछे शुद्ध उत्तर हम वंशानुक्रमे परिचालित जैविक गुण विभूति। तार पिछत हल जियोलॉजिकल फिलोसफी रचक शुद्ध उत्तर हम केंडली। तार पिछत प्रश्न हेरिडिटरी फेनियासर रचक कौन यात उत्तर हम शुद्ध गेल्टन। डिटुर सम्पूर्ण रूप हैछे कौन तो शुद्ध हम डिगिया गतिक डिगी गतिक। तार पिछत नेक्स्ट क्वेश्चन तलर कौन तो निदानमूलक शिक्षार स्लोगान शुद्ध उत्तर हम ग नम्बर शिकवा परीक्षा करा और पुनर शिकवा। तार पिछत प्रश्न तलर कौन तो शिक्षण अर्हर उपयोगिता नहय यार शुद्ध उत्तर कौन तो हम ग नम्बर इे शिक्षण प्रक्रिया परिवर्तन माने। तार पिछत प्रश्न तलर कौन तो सह पाठ्यक्रमिक कार्यवाल क्षेत्र शुद्ध शुद्ध उत्तर हम ऊपर आटाईकटा। तार पिछत प्रश्न एखन विद्यालय मानव सम्पद शिक्षार्थी सकल हल मानव सम्पद एखन विद्यालय। तार पिछत प्रश्न हल तलर कौन तो विद्यालय प्रधान गुणवाल भितरवा नहय शुद्ध उत्तर हम घ केवल समाज सेवा। तार पिछत प्रश्न हल राष्ट्रीय शिक्षा नीति 1986 सन तलर कौन विद्यालय स्थापन करा हैछिल उत्तर हम नवोदय विद्यालय। तार पिछर प्रश्न कर्मर मजेरे शिक्षण पद्धतिर जनक हैछे शुद्ध उत्तर हम रुसु। तार पिछर प्रश्न शिक्षा विभाग मुरब्बीजनक शिक्षाधिकार बोलार परामर्श दिया हैछिल शुद्ध उत्तर हम उदर घोषणा पत्र। तार पिछर प्रश्न काक शिक्षा मनोविज्ञानीकरणर गुरी दरुता हिसाबे स्वीकृति दिया है उत्तर हम पेस्टाल्जिक। तार पिछत प्रश्न तलर कौन तो मूल्यबोधर उत्स नारा कौन तो शुद्ध हम उत्तर हल बैंक। सामाजिक वंशगति हल कौन तो शुद्ध हम व्यक्ति निजर परिचय दिया सामाजिक गुण। नेक्स्ट क्वेश्चन ऑब्जेक्टिव टेस्ट पार्सनेलिटी सर्वप्रथम विकास है अमेरिका शुद्ध हम अमेरिका। स्कूल निर्वाचन पता उचित कारण शुद्ध कौन तो हम शुद्ध हम तेलोके दायित्व उपलब्धि करिब पारे। तार पिछर प्रश्न साम्प्रतिक परिस्थिति शिक्षार शुद्ध गठन हल यार कौन तो शुद्ध हम कारिकरी शिक्षा। नेक्स्ट क्वेश्चन दुजन छात्रर मजत काजिया लागिले शिक्षकर मुख्य भूमिका हब यार कौन तो शुद्ध हब शिक्षकर मुख्य भूमिका हब काजियार कारण जानि तक समाधान करिबलै
চেষ্টা কৰা। হিৰুৱা শিক্ষকৰ মুখ্য ভূমিকা। নেক্সট কুৱেশ্যন, স্কুলত পৰিৱেশ ভাল কৰিবলৈ কি কৰা উচিত? শুদ্ধ কোনটো হ'ব? উত্তৰ হ'ল নিয়মানুৱৰ্তিতা বজাই ৰখা উচিত। নেক্সট কুৱেশ্যন হৈছে অপসমযোজন হৈছে কোনটো শুদ্ধ হ'ব? উত্তৰ হ'ল ব্যক্তিত্বৰ বিসংগতি। নেক্সট কুৱেশ্যন, মুক্ত বিদ্যালয় সংগীন স্বায়ত্ত শাসন সংগঠন হিচাপে স্বীকৃত হয় কিমান চনত? এইটো উত্তৰটো আপোনালোকে বিচাৰি উলিয়াব কিমান চনত হয়। নেক্সট কুৱেশ্যন, মাধ্যমিক শিক্ষা আয়োগৰ প্ৰথমগৰাকী সভাপতি কোন আছিল? উত্তৰ হ'ল ক নম্বৰ লক্ষ্মণ স্বামী মুদালিয়াৰ ছাৰ নামেৰে এই মুদালিয়াৰ আয়োগ বা মুদালিয়াৰ কমিটিখন গঠন কৰা হৈছিল 1952-53 চনত। তাৰপিছত নেক্সট কুৱেশ্যন, ইন্দিৰা গান্ধী মুক্ত বিশ্ববিদ্যালয় গঠিত হয় কিমান চনত? 1985 চনৰ 20 ছেপ্টেম্বৰত। নেক্সট কুৱেশ্যন, এটা বয়সত নৈতিক আৰু আদৰ্শগত হোৱাটো কঠিন। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঘ নম্বৰ, প্ৰত্যেক খোজতে সমস্যা আহে। তাৰপিছৰ প্ৰশ্ন, স্কুলত কটকটীয়া অনুশাসন থকা উচিত, ইয়াৰ পৰা কোনটো শুদ্ধ হ'ব? কাৰণ অনুশাসনে ছাত্ৰ ছাত্ৰীক সুনাগৰিক কৰি তোলে, এশ নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত নেক্সট কুৱেশ্যন, শিশুৰ সমস্যাৰ উপাদান হ'ল, কোনটো শুদ্ধ হ'ব? শোৱাৰ সমস্যা। নেক্সট কুৱেশ্যন, পৰম সংঘ প্ৰক্ৰিয়া হ'ল, ইয়াৰ পৰা কোনটো শুদ্ধ হ'ব? মনৰ নৈতিক আৰু ন্যায়িক আদৰ্শ। নেক্সট কুৱেশ্যন হ'ল, উদৰ প্ৰধান লোকৰ গঠন হ'ল, শুদ্ধ উত্তৰ হ'ব পেট কঁকাল দেহৰ মাজে স্ফীত। তাৰপিছত প্ৰশ্ন, শিক্ষণৰ সময়ত তুমি এটা বিষয় কেনেকৈ মনোগ্ৰাহী কৰিবা? তুমি এটা বিষয় শিকাই আছা, সেই বিষয়টো কেনেকৈ ইণ্টাৰেষ্টিং কৰি তুলিবা? শুদ্ধ উত্তৰ হ'ব সময়ে সময়ে আমোদ যোগাই। তাৰপিছত প্ৰশ্ন, বিশ্বায়নৰ মূল শ্লোগান হৈছে, ইয়াত কোনটো শুদ্ধ হ'ব? উদাৰীকৰণ আৰু ব্যক্তিগতকৰণ। নেক্সট কুৱেশ্যন, দেশৰ কোনখন বিশ্ববিদ্যালয়ে প্ৰথমতে স্কুল অফ কৰেচপণ্ডেঞ্চ কোৰ্চ আৰম্ভ কৰিছিল? উত্তৰ হ'ব দিল্লী বিশ্ববিদ্যালয়ে। নেক্সট কুৱেশ্যন, মুকলি বিশ্ববিদ্যালয় বুলি কোৱা হয় কাক? দেৱালবিহীন বিশ্ববিদ্যালয়। নেক্সট কুৱেশ্যন, কেনেধৰণৰ শিক্ষক ছাত্ৰ ছাত্ৰীয়ে পচন্দ কৰে? ইয়াত শুদ্ধ উত্তৰ হ'ব যিজনে বৰ্ণনা কৰি শিকায়। তাৰপিছৰ প্ৰশ্ন, ড্ৰাগছ আসক্ত শিশু এটিক ভাল কৰিব পাৰি, ইয়াৰ পৰা কোনটো শুদ্ধ হ'ব? শিশুটিক ড্ৰাগছ আসক্ত পৰিৱেশৰ পৰা নিয়ন্ত্ৰিত কৰি। নেক্সট কুৱেশ্যন, ভাষা বিকাশৰ উপযুক্ত কাল হৈছে শৈশৱকাল। তাৰপিছৰ প্ৰশ্ন, বৰ্তমান শিক্ষা ব্যৱস্থা অত্যন্ত ব্যয়বহুল, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? ঘ নম্বৰ, শিক্ষাৰ আহিলা পাতি হ'ল ব্যয়বহুল। তাৰপিছত প্ৰশ্ন, বিজ্ঞান শিক্ষাত সঁজুলি আৱশ্যকীয়, ইয়াৰ পৰা কোনটো শুদ্ধ হ'ব? কিয়নো সঁজুলিয়ে কি কৰে? বিজ্ঞান শিক্ষা বিশ্লেষণ কৰে, বিজ্ঞান শিক্ষাক সেইকাৰণে সঁজুলি বা মেটেৰিয়েলছ খুব প্ৰয়োজনীয়। নেক্সট কুৱেশ্যন, শিক্ষকে তেওঁৰ বিষয়ে শিকোৱা উচিত, ইয়াৰ পৰা কোনটো শুদ্ধ হ'ব? শিক্ষকে তেওঁৰ বিষয়ে কিয় শিকোৱা উচিত? উত্তৰ হ'ব উপযুক্ত উপায়েৰে তেওঁলোকে নিজকে বিশ্লেষণ কৰিব পাৰে। নেক্সট কুৱেশ্যন, সমকামিতাৰ কাল বুলি কোৱা হয় কোন কালক সমকামিতাৰ কাল? উত্তৰ হ'ল বাল্যকাল। ইডুকিয়াৰ শব্দটোৰ অৰ্থ হ'ল, ইডুকিয়াৰ শব্দটোৰ অৰ্থ কো কি? উত্তৰ হ'ব শিশুসকলক দৈহিক আৰু মানসিকভাৱে লালন পালন কৰি তোলা। নেক্সট কুৱেশ্যন, শিক্ষাৰ বহল অৰ্থ হৈছে কি হ'ব? জীৱনজোৰা প্ৰক্ৰিয়া। শিক্ষাৰ বহল অৰ্থ হ'ল এটা জীৱনজোৰা, শিক্ষা হ'ল জীৱনজোৰা প্ৰক্ৰিয়া। নেক্সট কুৱেশ্যন, শিক্ষা হৈছে পৰিপূৰ্ণ মানুহৰ বিকাশ প্ৰক্ৰিয়া, এইটো কোনে কৈছিল? উত্তৰ হ'ব কমেনি আছে। আৰু আজিৰ শেষৰ প্ৰশ্ন নাম্বাৰ 100, বিকাশ আৰু উন্নয়ন কোনটো কাৰকৰ ওপৰত নিৰ্ভৰশীল?
ইয়ার উত্তর কোনটো হব পরিবেশ পঙ্কগতি ব্যক্তি উপরের সকল এই কোনটো কারকর উপর হব বিকাশ উপরের সকল গোটেকটা কারকর উপর নির্ভরশীল আশা করি প্রশ্ন উত্তর কেটা আপনার নিশ্চয় ইয়াত পরীক্ষাত আহিব আর এই প্রশ্ন উত্তর কেটা আপনাদের আকৌ রিভাইজ করব আর আপনার বিভিন্ন বন্ধু বান্ধব শেয়ার করব আর বিভিন্ন হোয়াটসঅ্যাপ গ্রুপত শেয়ার করব যাতে যখন টেটর প্রিপারেশন করে আছে ইয়ারপা লাভান্বিত হব পারে। ভিডিওটি চাই ভাল পালে লাইক করব আর কমেন্ট করে জানাব পারে যদি কিনা ভুল ভ্রান্তি পায় তেনহলে কমেন্ট বক্সের জড়িয়ে জানাবলে নপাহরিব আর এনে ধরনের গুরুত্বপূর্ণ ভিডিও পাই থাকবলে চ্যানেলটি সাবস্ক্রাইব করে কাশতে বেল নোটিফিকেশনটি অল করে লব। তেনহলে আজিলে বিদায় লো পুনের কালিও একটা নতুন ভিডিওত লগ পাই রাখারে জয় হিন্দ জয় অসম।